নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মই জুনমণিয়ে মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালেই এইকেইদিন মানে অলপ ব্যস্ত হৈ থকাৰ বাবে ভিডিঅ' আপোনালোকক দিবলৈ পৰা নাই তো আজি ভাবিলোঁ এটা ভিডিঅ' কৰোঁ ভিডিঅ'টো বিশেষ দীঘলীয়া নকৰোঁ অকণমান ব্যস্তও আছোঁ তাৰ মাজতে ভাবিলোঁ এটা ভিডিঅ' দিওঁ ভিডিঅ'ত আজি থাকিব থ্ৰেডিঙৰ বিষয়ে থ্ৰেডিং আমি কেনেকৈ কৰোঁ আৰু থ্ৰেডিং বলটো আমি কেনেকৈ ল'ব লাগে তাকে অকণমান দেখুৱাওঁ আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ভাবিলোঁ এইটো ভিডিঅ' আপোনালোকক অকণমান হ'লেও সহায় কৰিব সেইকাৰণে মই ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়ালোঁ তো ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে চাই থাকিব এতিয়া আমি এইটো থ্ৰেডিং বলটো লৈ ল'লোঁ এইটো থ্ৰেডিং বল তাৰপিছত এডাল আমি মুখত লৈ ল'ব লাগিব এনেকৈ এইটো বাঁওহাতত থাকিব এনেকৈ ল'লোঁ কিছুমানে নিজৰ সুবিধা অনুসৰি এনেকৈ লয় কিছুমানে এনেকৈ লয় মই এনেকৈ লওঁ এনেকৈ কৰি এইটো মুখত থৈ এইটো বাঁওহাতে ল'ব লাগিব লৈ সোঁহাতখনে এইফালে দি এনেকৈ তিনিটা বা পাঁচটা এনেকৈ তিনিবাৰ বা পাঁচবাৰ এনেকৈ পকাই এই বুঢ়া আঙুলিটো ইয়াত ভৰাব লাগিব ইয়াত ভৰাই এনেকৈ আমি থ্ৰেডিংটো উঠাব লাগিব এইটো বস্তুটো এনেকৈ ইয়াৰ মাজত নোমখিনি থাকিব ইয়াৰ মাজত থাকিব ইয়াৰ পৰা আমি উঠাব লাগিব ইয়াৰ পৰা এনেকৈ উঠাই যাব লাগিব এনেকৈ মই তিনিটা আঙুলি ইয়াতে এনেকৈ ভৰাই লৈছোঁ কিছুমানে এনেকৈয়ে লয় গোটেইকেইটা আঙুলি এনেকৈ ভৰাই লয় নিজে যেনেকৈ সুবিধা পায় কৰিবলৈ তেনেকৈ কৰিলেই হ'ল এনেকৈ কেইদিনমান প্ৰেক্টিচ কৰিব লাগে এনেকৈ প্ৰেক্টিচ কৰাৰ পিছত বেলেগৰ হাতত বা নিজৰ ভৰিত এনেকৈ প্ৰেক্টিচ কৰিব লাগে কৰাৰ পিছত আমি এইটো বেলেগৰ ফৰহেডটো আমি কৰি দিব পাৰোঁ আমি কপালখন ধুনীয়াকৈ কৰি দিব পাৰোঁ তাৰপিছতহে আমি চেলাউৰিলৈ যাব লাগে কাৰণ আমাৰ এইটো ছালটো বহুত নৰম হয় সেইকাৰণে আমি প্ৰথমতে চেলাউৰিত কৰিবলৈ নিদিওঁ আমাৰ ষ্টুডেণ্টবিলাকক তো প্ৰথমতে আমি হাতত বা ভৰিত উঠাবলৈ দিওঁ তাৰপিছত আমি ফৰহেডটো দিওঁ যদি ফৰহেড বা আৰু হাতত বা ভৰিত ধুনীয়াকৈ উঠাব পাৰিছে তেতিয়াহে আমি চেলাউৰিত ভালকৈ কৰিবলৈ দিওঁ তো মোৰ কৰিব লগা হৈ আছে বাৰু কৰিম আজি মানে মই অকণমান সোনকালে আহিলোঁ ভাবিলোঁ কোনো নাহোঁতে মই ভিডিঅ'টো কৰি লওঁ তেতিয়া অলপ সুবিধা হ'ব সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো অলপ কৰি লওঁ আৰু মই এতিয়া আপোনালোকক থ্ৰেডিংটো কেনেকৈ কৰিব লাগে বলটো কেনেকৈ ল'ব লাগে মই সেইটোহে দেখাই দিছোঁ এতিয়া মই চেলাউৰিত কৰি দেখাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক থ্ৰেডিংটো আৰম্ভ কৰাৰ আগতে আৰু এটা কথা কৈ লওঁ আমাক থ্ৰেডিং কৰিবলৈ কি কি বস্তু লাগে মই বস্তুকেইটা আপোনালোকক দেখুৱাই দিওঁ থ্ৰেডিং কৰিবলৈ আমাক প্ৰথমতে এইটো পাউডাৰটো লাগিব এইটো পাউডাৰ পপ এইটো থ্ৰেডিং কৰোঁতে আমি চেলাউৰিত এনেকৈ পাউডাৰটো লগাই লওঁ এনেকৈয়ে পাউডাৰটো লগাই ল'লে আমাৰ নোমখিনি মানে পিছল হৈ যায় সেইকাৰণে উঠাবলৈ ভাল হয় তাৰপিছত আমাক লাগিব এইটো থ্ৰেডিং বল পাউডাৰ পপ এই দুটা বস্তু তাৰপিছত লাগিব এইবোৰ আমাৰ কিছুমানৰ দীঘল বহুত বেছি দীঘল হৈ যায় সেইকাৰণে চেলাউৰিযোৰ লগত মিলাই কাটিবৰ কাৰণে আমাক সৰু কেঁচি এখন লাগিব এখন কেঁচি তাৰপিছত লাগিব আমাক থ্ৰেডিং কৰি শেষ হোৱাৰ পিছত আমাক চাফা কৰিবৰ কাৰণে এডাল ব্ৰাছ লাগিব এইডাল ব্ৰাছে চব পৰি থকা নোমবোৰ চাফা কৰি আমি ক্লিনজিং বা কিবা ক্ৰীম এটা লৈ পিনি ধুনীয়াকৈ মাছাজ কৰি দিলে হৈ গ'ল তেতিয়া বিষটো ইমান অনুভৱ নহয় বিষ অলপ ভাল হৈ যায় প্ৰায় নিবিষায়ে নতুনকৈ যিসকলে থ্ৰেডিং কৰিবলৈ আৰম্ভ কৰে তেওঁলোকৰে অকণমান প্ৰথম অৱস্থাত বিষ হয় তাৰপিছতো বিষ নহয়েই অভ্যাস হৈ যায় যিহেতু সেইকাৰণে আমাক থ্ৰেডিঙৰ কাৰণে এইকেইটাই বস্তু লাগিব এইকেইটাই এইফালে থ্ৰেডিং বল এইফালে পাউডাৰ পপ এইফালে এখন কেঁচি লৈ আছোঁ এইফালে এডাল ব্ৰাছডাল আৰু লাগিব আমাক এটা ক্ৰীম এইকেইটাই থ্ৰেডিঙৰ বস্তু তো এতিয়া বলক আমি আৰম্ভ কৰোঁ থ্ৰেডিঙৰ কাম এইফালে আমি থ্ৰেডিং কৰিবলৈ বহুৱাই লৈছোঁ এইফালে মই বলটো লৈ লৈছোঁ হাতত আমি পাউডাৰ লগাই ল'লোঁ পাউডাৰ লগোৱাৰ পিছত দুফালে আমি টানকৈ এনেকৈ ধৰিবলৈ কম তেতিয়া স্কিনটো মানে অলপ টান হৈ যায় কৰি থ্ৰেডিংটো কৰিবলৈ ভাল হয় আৰু এতিয়া মই আৰম্ভ কৰি দিছোঁ থ্ৰেডিংটো কৰিবলৈ
মানে ফোরহেডও করিম বলি কইছে এখানে সবতে পাউডারটো লগাই ললু লগাই তে আমার থ্রেডিংটো করি আছো তাই মানে ব্লেডরে থ্রেডিংটো নিজে করি বহুতে বেয়া করি থইছে লাহে লাহে করিছো মই ভালকে ফোরহেডটো কৰি দিছো পটাপট তাৰ পিছতে আমি ইজোৰ সেলাউৰি থ্ৰেডিংটো কৰিম আৰু আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিওটো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ ফেচবুক পেজত চাই আছে ভিডিওটো তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰি দিব আৰু লাইক কমেণ্ট কৰি দিব